Hello friends, welcome back to Mosmey of our vlog. Sir, aha kori sab nalokor hokkolore bhal. Aru aji moi bonabo goi asu amor asar. Aru jehetu ekidin bohut rod di ase, amor asar bonuare botor ba jikono asar apnaloke bonabo pare etu botor. So aji moi amor asar bonam aru amar ghorote jehetu bohut kedal amor gos ase. So moi agote am keta parim tar pisot gute process kini apnalokok dikham. Moi etu protek bosore bonao aru bohut tasty hoy ekane apnalokor logot share koribo goi asu. আপোনালোকে এদিন বনাই খাই চাব তাৰপিছত মোক জনাব গতিকে বলক এতিয়া আম পাৰো তাৰপিছত গোটেই প্ৰসেছটো আপোনালোকক দেখুৱাই আছো কেনেকে মই আমৰ আচাৰ বনাও এডাল এডাল গছ হয় আৰু এটো একদম টুকলা আমৰ গছ ইয়াটো লাগিছে কেটামান আৰু পাঁচডাল মান আছে আমাৰ ঘৰত সো আগতে আম কেটা পাৰি লওঁ তাৰপিছত বাকি প্ৰসেছখিনি আপোনালোকক দেখুৱাই প্ৰথমতে এই টুকলা গছডালৰে সিংহু আৰু এই আমটো একচুয়ালি পকিলে ইমান খাই ভাল নালাগে সেইকাৰণে আচাৰৰ কাৰণে পাৰিছো আৰু এয়া চাওক ওচৰতে আৰু এডাল ডাঙৰ গছ আছে বাট তাতে এবাৰ ইমান আম লগা নাই আৰু মই এতিয়া আমকেইটা চিঙি লওঁ এইডাল যিহেতু সৰু গছ চ' ইয়াৰে বেছি নিচিঙো এতিয়া বেলেগ এডালৰ চিঙিব যাওঁ এয়া এইডালতো বহুত লাগিছে এয়া চাওক আম ইয়াতে দুডাল আছে একেলগে আৰু এয়া চাওক মোৰ গোটেইখিনি আম পাৰা হৈ গ'ল আৰু মই টোটেল 2 কেজি আমৰ আচাৰ বনাম আৰু বেলেগ এটা বাচনতো আছে এয়া সো মই এতিয়া এইখিনি আগতে সৰু সৰুকৈ কাটি ল'ম সো আপোনালোকে এনেদৰে আগতে আমটো ফালি ল'ব তাৰপিছত মাজৰ এই গুটিটো পেলাই দিব আৰু তাৰপিছত এনেদৰে দীঘল দীঘলকৈ আপোনালোকে ফালি ল'ব আৰু তাৰপিছত এনেদৰে সৰু সৰুকৈ পিচ কৰি যাব আৰু এয়া চাওক পিচকেইটা ইমান ইমান ডাঙৰ কৰিলে ভাল হয় আৰু মই এতিয়া এনেদৰে গুটিখিনি আম কাটি ল'ম আৰু গোটেইখিনি আম কাটা হোৱাৰ পিছত মই এয়া ৰদত দি দিছোঁ আমখিনি আৰু আপোনালোকে একো হালধি নিমখ একো সানিব নালাগে এনেদৰে ৰদত দি দিব তাৰপিছত দুদিনৰ কাৰণে আপোনালোকে এনেকৈ ৰদত দিব আৰু এয়া চাওক মই দুদিন ৰদত দিলোঁ আৰু আমখিনি অকণমান শুকাইছে চ' এতিয়া মই বাকী প্ৰচেছখিনি কৰিম আৰু মই ইয়াতে এতিয়া এয়া ভিনেগাৰ দি দিম আৰু 2 কেজি আমৰ কাৰণে কিমানখিনি ভিনেগাৰ লাগিব সেইখিনি আপোনালোকক দেখুৱাই আছোঁ আৰু মই এয়া মেজাৰমেণ্ট কাপ লৈছোঁ আৰু এইটো হাফ কাপৰ হয় চ' মই এতিয়া ভিনেগাৰ হাফ কাপ ল'ম আৰু এতিয়া এই হাফ কাপ ভিনেগাৰখিনি মই আমখিনিত ঢালি দিছোঁ তাৰপিছত এইখিনি ভালদৰে মিক্স কৰি ল'ম ভিনেগাৰে প্ৰিজাৰ্ভেটিভৰ কাম কৰে আচাৰখিনি বহুত দিনলৈকে ভালে ৰখাত সহায় কৰে বহুত দিনলৈকে ভালে থাকে ভিনেগাৰ দিলে আৰু আপোনালোকে যদি ভাবে যে ভিনেগাৰ নিদিয়াকৈ আচাৰ বনাওঁ তেতিয়াহ'লে আপোনালোকে ভিনেগাৰ নিদিয়াকৈও বনাব পাৰে খালি আপোনালোকে তেতিয়া তেলটো বেছিকৈ দিব যাতে আচাৰখিনি শুকাই নাযায় সেইটো ধ্যান ৰাখিব তেল ঢালি থাকিব আৰু এয়া চাওক মই ভালদৰে ভিনেগাৰখিনি সানি ল'লোঁ আৰু এতিয়া মই ঢাকনিৰে ভালদৰে ঢাকি পেলাই দুদিনৰ কাৰণে এনেকৈ থৈ দিম আৰু মই পূৰা দুদিনৰ পিছত এয়া ঢাকনি উঠাই চাইছোঁ আৰু আমখিনি এয়া ছফ্ট হৈ গৈছে ভিনেগাৰ দি থোৱাই আৰু আপোনালোকে ভয় নাখাব এইখিনি অকণমান ছফ্ট হৈ গৈছে বেয়া হোৱা নাই একো আৰু এয়া টেঙা পানী ওলাইছে আমৰ টেঙাখিনিও ভিনেগাৰে অকণমান কমাই দিয়ে এনেদৰে থ'লে চ' এই পানীখিনি আপোনালোকে পেলাই ল'ব আৰু ঢাকি থওঁতে আপোনালোকে ধ্যান ৰাখিব যাতে পোক পূৰা একো সোমাব নোৱাৰে আৰু এয়া চাওক মই বেলেগ বাচন এটাত আমখিনি উঠাই লৈছোঁ আৰু টেঙা পানীখিনি ছাইড কৰি লৈছোঁ
আৰু ইতিয়া মই আমৰ আচাৰ বনাব কাৰণে কি কি মছলাৰ প্ৰয়োজন হ'ব হেবুৰ আপোনালোকক দেখুৱাইছো ইয়া প্ৰথমতে পাঁচ ফোৰণ মই আধা বাটি লৈছো তাৰ পিছত ইয়া শুকান জলকীয়া মই এবাটি লৈছো আৰু ইয়া গুৰ এবাটি চে অকমান কম লৈছো আৰু জিৰা আধা বাটি লৈছো আৰু ইয়া মিঠি গুটি মই এবাটি চে অকমান কম লৈছো আপোনালোকে এবাটিও লব পাৰে আৰু ইয়া বগা হৰিয় মই এবাটি লৈছো আৰু ইয়া কলা হৰিয় মই আধা বাটি লৈছো আৰু ইয়া মই হালধিৰ গুৰি মই চাৰি চামচ লৈছো আৰু নিমখ আধা কাপ লৈছো সো আমাক আমৰ আচাৰ বনাবৰ কাৰণে ইখিনিয়ে মছলাৰ প্ৰয়োজন হ'ব আৰু যিমান মছলাদাৰ হয় আমৰ আচাৰটো সিমানে টেষ্টি হয় খাবলৈ প্ৰথমতে মই গোটেইখিনি মছলা অকণমান ৰোষ্ট কৰি ল'ম আৰু ইয়া মই মিঠি গুটি দি দিছোঁ আৰু ইয়া পাঁচফোৰণ দি দিছোঁ আৰু জিৰাও দি দিছোঁ আৰু এই গোটেইখিনি মই অকণমান ভাজি ল'ম আপোনালোকে দুই মিনিট সময় ভাজিলে হৈ যাব আৰু আপোনালোকে মছলাখিনি ল' ফ্লেমত ভাজিব যাতে মছলাখিনি জ্বলি নাযায় আৰু এতিয়া মই ইয়াতে জলকীয়াখিনিও দি দিছোঁ শুকান জলকীয়াখিনি আৰু এইখিনি মই এতিয়া ভালদৰে অকণমান সময় ভাজি ল'ম আৰু ইয়া চাওক মছলাখিনি ধুনীয়াকৈ ভজা গৈছে আৰু এটা ধুনীয়া এৰমা ওলাইছে চ' মই এইখিনি এতিয়া নমাই থৈ দিম আৰু সৰিয়হখিনি মই ধুই লৈছোঁ চ' এইখিনি মই বেলেগকৈ ভাজিম আৰু এনেদৰে আপোনালোকে দুই মিনিটমান সময় লৰাই থাকিব আৰু ইয়া চাওক এইখিনি ভজা গৈছে আৰু আপোনালোকে সৰিয়হখিনি যেতিয়া টিপ টিপকৈ ফুটিব তেতিয়া আপোনালোকে গম পাব যে এইখিনি ভজা হৈ গৈছে আৰু ইয়া চাওক সৰিয়হখিনি ভজা হৈ গ'ল আৰু এতিয়া মই গোটেইখিনি মছলা অকণমান ঠাণ্ডা হ'ব দিম তাৰপিছত মিক্সিত মাৰি ল'ম আৰু ইয়া মছলাখিনি ঠাণ্ডা হোৱাৰ পিছত মই এইখিনি এতিয়া মিক্সিত মাৰি ল'ম এয়া চাওক এইখিনি গ্ৰাইণ্ড কৰি ল'লোঁ আৰু আপোনালোকে ইমান বেছিও মিহি নকৰিব মছলাখিনি অকণমান এনেকৈ অকণমান গোটা গোটাকৈ ৰাখিব তেতিয়া বেছি ভাল হয় আৰু এতিয়া মই সৰিয়হখিনিও মিক্সিত গ্ৰাইণ্ড কৰি ল'ম আৰু এয়া সৰিয়হখিনিও মই মিক্সিত মাৰি ল'লোঁ গতিকে বলক এতিয়া আচাৰখিনি বনোৱা আৰম্ভ কৰোঁ গেছত কেৰাহী উঠাই দিছোঁ আৰু মই 2 কেজি আমৰ কাৰণে আধা লিটাৰ সৰিয়হ তেল লৈছোঁ আৰু তেলখিনি মই আগতে গৰম কৰি ল'ম তেলখিনি গৰম হৈ থাকক আৰু তেতিয়ালৈ মই আমখিনিত গোটেইখিনি মছলা হালধিৰ বাহিৰে গোটেইখিনি মছলা মই ইয়াতে এতিয়া দি দিম তাৰপিছত ভালদৰে এইখিনি মিক্স কৰি ল'ম অকল হালধি আৰু গুৰখিনি আপোনালোকে ইয়াতে নিদিব বাকী গোটেইখিনি মছলা ইয়াতে দি দিব আৰু এতিয়া মই ইয়াতে নিমখখিনিও দি দিছোঁ আৰু ইয়া হালধি আৰু গুৰখিনি মই দিয়া নাই এইখিনি পিছত দি দিম আৰু এতিয়া মই গোটেইখিনি মছলা আম নিমখ এইখিনি ভালদৰে সানি ল'ম আৰু এইখিনি ভালদৰে সানা হৈ গ'ল আৰু এইফালে তেলখিনি গৰম হৈ আছে আৰু এই ফেনখিনি যে আপোনালোকে দেখিছে এইখিনি নাইকিয়া হৈ যাব যেতিয়া তেলখিনি গৰম হ'ব আৰু ইয়া চাওক ইয়াতে ফেনখিনি নোহোৱা হৈ গৈছে চ' তেলখিনি কমপ্লিট গৰম হৈ গৈছে তেলখিনি গৰম হোৱাৰ পিছত আপোনালোকে গেছটো অফ কৰি পেলাই তেলখিনি অকণমান ঠাণ্ডা হ'ব দিব আৰু তেলখিনি অকণমান ঠাণ্ডা হোৱাৰ পিছত আপোনালোকে প্ৰথমতে হালধিখিনি দি দিব আৰু তাৰপিছত আপোনালোকে হেতাৰে অকণমান এইখিনি লাৰি দিব নহ'লে ক'লা হৈ যাব আৰু তাৰপিছত মছলাখিনি থোৱা আমখিনি আপোনালোকে ইয়াতে অকণমান অকণমানকৈ দি যাব আৰু এইখিনি কাম কৰি থাকোঁতে আপোনালোকে গেছটো অফ ৰাখিব আৰু গোটেইখিনি বস্তু দিয়া হোৱাৰ পিছতহে আপোনালোকে গেছটো আকৌ অন কৰিব আৰু এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম আৰু এতিয়া ইয়াতে মই গুৰখিনিও দি দিছোঁ আৰু গোটেইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম
আৰু ইয়া চাওক গুটেখিনি দিয়া হোৱাৰ পিছতহে মই এতিয়াহে গেছটো জ্বলাইছো আৰু এতিয়া লটো মিডিয়াম ফ্লেমত ৰাখি পেলাই 5 মিনিটমান সময় এনেদৰে লৰাই দি থাকিম আৰু ইয়া চাওক 5 মিনিটমানৰ পিছত মোৰ আচাৰখিনি হৈয়ে গ'ল সো মই এতিয়া গেছটো অফ কৰি দিছো আৰু আচাৰখিনি 2 ঘণ্টামানৰ কাৰণে ঠাণ্ডা হ'বলৈ দিম আৰু 2 ঘণ্টামানৰ পিছত আচাৰখিনি ঠাণ্ডা হৈ গ'ল সো এতিয়া মই এখিনি গ্লাছৰ কন্টেইনাৰ এটাত ভৰাই লম আৰু আপোনালোকে পৰাপক্ষত আচাৰৰ কাৰণে গ্লাছৰ কন্টেইনাৰ ব্যৱহাৰ কৰিব প্লাষ্টিকৰ ব্যৱহাৰ নকৰিব আৰু এতিয়া মই আচাৰখিনি অলপ অলপকে কন্টেইনাৰটোত ভৰাই লম আৰু ইয়া চাওক গুটেখিনি আচাৰ মোৰ ভৰুৱা হৈ গ'ল আৰু এতিয়া আপোনালোকে এসপ্তাহৰ কাৰণে ডেইলি 2 ঘণ্টামানকে ৰদত দিব তাৰ পিছতহে খাব আৰু মাঝে মাঝে এনেদৰে ৰদত দি থাকিব আৰু এটা কথা ধ্যান ৰাখিব যাতে তেলখিনি শুকাই নাযায় আৰু তেলখিনি যদি শুকুৱা যেন পায় আপোনালোকে অকমান তেল ঢালি দিব তেতিয়া আচাৰখিনি বেয়া হোৱাৰ চান্স নাথাকে আৰু এই আচাৰটো খুবেই টেষ্টি হয় আপোনালোকে এদিন বনাই খাই চাব আৰু এই আচাৰটো আপোনালোকে এবছৰলৈকে অহাবাৰ আমৰ বটৰ অহালৈকে আপোনালোকে ভালে ৰাখিব পাৰিব অকল ধ্যান ৰাখিব যাতে ভিজা চামুচেৰে আপোনালোকে আচাৰ নুলিয়ায় সো যদি ভিডিওটো চাই ভাল লাগিছে তেন্তে প্লিজ লাইক শেয়ার এণ্ড কমেন্ট কৰিব নাপাহৰিব আৰু যদি আপোনালোকে মোৰ চেনেলটো নতুন হয় তেতিয়া হলে প্লিজ সাবস্ক্রাইব কৰি দিব সো সি ইউ ইন দা নেক্সট ভিডিও বাই বাই টেক কেয়াৰ